চ' ফাৰ্ষ্ট নম্বৰ পাৰ্টটো কোনে চাইছিলে গম পাইছে বাৰু, তাৰ ছেকেণ্ড নম্বৰ পাৰ্ট আহি আছে। আমি এতিয়া অলৰেডি গল্ডেন পাৰ্ক পাই গৈছোঁহি, তো পাৰ্কৰ ভিতৰত সোমাব লাগে। পাৰ্কৰ ভিতৰত সোমাই গ'লে আকৌ ভিডিঅ'খিনি কি আছে চাব লাগে, দেখাব লাগে। তো আহিব বহুত ধুনীয়া আছে চব। চ' এইফালে পৰা ৰ'দ বেলি পৰিছে কাৰণে ভালকৈ দেখি পোৱা নাই বাৰু দেই, মই বাৰু ভিতৰত গৈ দেখাবলৈ চেষ্টা কৰিম বাৰু। ব'লক আমি এই টিকেট কৰিব লাগিব নিচিনা, তো টিকেট কাউণ্টাৰটো ইয়াৰে আছে। চাওঁ টিকেট ল'ব লাগিব, টিকেট তুমি টিকেট লোৱা ভিতৰত শুনিলা, টিকেট কেইটা ক'লা আছে? চ' টিকেটটো কৰি লওঁ, 50 টকা দিব লাগিব ন? চ' টিকেট লোৱা হৈ গ'ল, এতিয়া আমি ভিতৰত এণ্ট্ৰি কৰিব লাগে। অঁ টিকেট ধৰাচোন, তুমি টিকেট ক'ত দেখাব লাগিব? পাৰ্কখন ভিতৰত কি আছে নাই নাজানো, পাৰ্কখন আমি ভিতৰত এণ্ট্ৰি হৈ গ'লোঁ আৰু পাৰ্কখনৰ ভিতৰত চাইছোঁ, বাপৰে বহুত দীঘল দেই, মানে বহুত দীঘল, মানে বহুত ডাঙৰ, বহল আহল বহল, বহুত আছে গছ গছনি সৈতে ন বুজো। কেনে লাগিছে? মজা টেম্পলটো ব'লক ভিডিঅ'টো দেখাই আছোঁ বাৰু, ভিতৰলৈকে যাওঁ। বহুত দিনৰ সপোন আছিলে বাৰু। হ'লা আমি ভিতৰলৈ সোমাই গৈ আছোঁ, ভিতৰত কেনেকৈ কি আছে ভালেটো দেখা নাই বাৰু। টেম্পলটো সেইটোৱে হয় ন? পাৰ্কখন বৰ ধুনীয়া, বৰ একদম মজা লাগিছে দেই, বেয়া লগা নাই, বৰ ধুনীয়া লাগিছে কিন্তু দেই, একদম মজা দেখা দেই, আহিলে শান্তি লাগি যাব। বহুত মানুহ আহিছে আৰু মানুহ আৰু আহিয়ে থাকে দেই, নাই কি কয় আহিব টেম্পলটো। মই আপোনাক মন্দিৰটো দেখাবলৈ চেষ্টা কৰিম বাৰু, ৰখিব দেই মই। চ' মন্দিৰটো দেখিছে, এইটো টেম্পলটো হয়, এইটোৱে মানে টেম্পল মানে মন্দিৰ বুলি কয়। তো বহুত ধুনীয়া লাগিছে দেই, ইমান ধুনীয়া লাগিছে, লুকটো আছে দেখিছে নাই? আহিব সকলোৱে, আহিব যোনে যোনে চাবলৈ মন আছে, ইয়ালৈ আহিব। বেছি দূৰ নহয়, আপোনাৰ অৰুণাচল বৰ্ডাৰ পৰা মানে য'ত গেটৰ পৰা ইয়াৰ পৰা না 29 কিলোমিটাৰ নে কেই কিলোমিটাৰ দেখাইছিলে দেই আমাৰ মেপত চাওঁতে, ইমানটো মানে দূৰ আছিলে আৰু অতি সোনকালে পালোহি বাৰু। আমি বেছি দেৰি নালাগিলে, বাইকত আহিব বেছি ভাল, বা গাড়ীত আহিলেও বেছি ভাল। কোনোবা ডবল আছে দেই, এৰিয়াটো বহুত ডাঙৰ আছে, ইমান ধুনীয়া লাগিছে দেই। এইদম আছো, আপোনালোকে নিশ্চয় আহিবচোন, আহিব, কিমান ধুনীয়া দেখা। অ' তো গাইজ আহিব সকলোৱে, তো ভিডিঅ'টো চাই কেনে পালে ক'ব, জনাব আৰু কমেণ্ট কৰিব, তেতিয়া ভাল লাগিব। তো আপোনালোকে যদি মটিভেট নিদিলে ভাল নালাগিব ন? তো আপোনালোকৰ কাৰণেতো মই ইমানখিনি দূৰলৈ আহিছোঁ, হা? তো আপোনালোকৰ ফালৰ পৰা কমেণ্ট চমেণ্ট দিব কিবা এটা, তেতিয়া ভাল লাগিব। এইফালে কি বাৰু, কিন্তু ইমান ডাঙৰ পুখুৰী এটা আছে, পুখুৰী মানে কি বুলি কয় নাজানো, পুখুৰী বুলিয়ে ময়ো কৈছোঁ আৰু। বৰ চফা পানীটো আছে দেই, পানী চফা হয় মানে, ইয়াত কোনোবা দান দক্ষিণা দিয়ে, পইচা পৰি আছে হয় নাই, ইয়াত পূজা দান দক্ষিণা দিয়ে। তো এইফালে এজন কোন হয় মই ভালকৈ চিনি নাপাওঁ বাৰু, এইফালে ভগৱানে বুলি কওঁ আৰু চবকে, এইটো মন্দিৰ চব বহুত ডাঙৰ, কিমান ডাঙৰ।
মানুহ চাওক দেই, মানুহ বহুত আহিছে দেই। আচলতে এতিয়া বন্ধ ছিজন, বন্ধ নহয় জানুৱাৰী ছিজনত মানুহ খুব ঘূৰিব আহে দেই। অঁ ভজৰীয়া কি বুলি কয় ভগৱানৰ নামটো কি ন, বুদ্ধ ন, বুদ্ধছ, অঁ হয় হয় ঠিকে বুদ্ধছ বুলি কয়। টেম্পলকেইটা কিন্তু গল্ডেন বুলি ক'লে গল্ডেনে আন, মস্ত লাগিছে কিন্তু দেই। ৰাতি আচলতে লাইট লগাই দিছে পুৰা। এইফালে ড্ৰেগন ন এইটো, কি মজা দেখা দেই। চক ষ্টেপখিনি চক না, এইফালে চক একদম পানী কেনেকুৱা ধুনীয়া আছে দেই, একদম নীলা পানী বলো বলো। এইফালে টাউনটো ওলাই যায় মানে টাউন ৰাস্তা, টাউন ৰাস্তা ন, টাউন ওলাই যায়। তো এইফালে চক চিৰিটো কেনো, ৱাও মস্ত দেই, কি মজা লাগিছে ন, ৱাও সো বিউটিফুল। চ' নামিলোঁ, নামি কিনে আকৌ উঠিছোঁ। আৰু চিৰিটো বৰ ধুনীয়া চিৰি আছিলে, গোটেইটো দেখাব নোৱাৰিলোঁ কাৰণে বেয়া নাপাব। বহুত ডাউন আছে, এইফালে তোমাৰ হাই ৰোড আছে ন, হাই ৰোডৰ ফালে ওলাবলগীয়া হয়। আকৌ ওলাই গ'লে আমি সোমাব নোৱাৰিম মানে পিছত, নহ'লে আকৌ পইচা লাগিব। সেইখিনি ওলাই যোৱা নাই, এইফালে এক্সিট হ'ব পাৰি ন, তাৰ এইফালে ওচৰ মানুহ পাৰিব। আমিতো ধৰ নোলাওঁ বাৰু, আমি ওলাই গ'লে আমাৰ বাইক চাইক আছে ন, তো বহুত ধুনীয়া লাগিছে। বেছি ভিডিঅ' কৰিব নোৱাৰিছোঁ কাৰণে বহুত বেয়া নাপাব মানে, একদম মোবাইলৰ স্পেচ একেবাৰে নাইকিয়া হৈ গৈছে। চ' বহুত বহুত দ আছিল দেই। চ' ভিতৰত চব ইমান ধুনীয়া, আৰু ভিতৰত মানে যাব নিদিয়ে দেই, সেইকাৰণে মই বাহিৰৰ পৰা অলপ ভিডিঅ' এটা অকণ কৰি দিছোঁ একদম শ্বৰ্টলি সৰুকৈ। কিমান ধুনীয়া আছে বৰ্ডৰটো চব, ত' গ'লে গধূলি হৈ গ'ল একদম। এইটো টেম্পল দেখিছে মোবাইল বেটাৰী ডাউন হৈ গ'ল, মোবাইল বেটাৰী একেবাৰে 13% হৈ গ'ল, একেবাৰে ভালকৈ ফ্লেচ চ্লেচ একো জনা নাই। আমি সন্ধিয়ালৈকে ৰখিলোঁ ভাবিছোঁ, সন্ধিয়ালৈকে অকণমান ভালকৈ ফটো ডাউন মাৰিম আৰু ভালকৈ ভিডিঅ'টো কৰিম বুলি ভাবিছোঁ, নাই নহ'লেই ক'ব গ'লে একদম মোবাইলৰ বেটাৰী যিটো ডাউন হৈ গৈছে ন, কি ক'ব যায়। মই এটা চেষ্টাটো কৰিছোঁ বাৰু, মই তেতিয়া ডাউন হ'লেও অকণ ভালকৈ ভিডিঅ' কৰিবলৈ, মোবাইলৰ বেটাৰী ডাউন, বেটাৰী ডাউন হৈ গৈছে, কি ক'ব একদম। দিনটো আমি ইয়াতে আছোঁ বুলি ক'লেও বেয়া নহয়, তাৰ এইফালে চাওক না দেখাইছোঁ বাৰু, দিনত দেখাইছে, এতিয়া দেখাব নোৱাৰিছোঁ বাৰু, বেয়া নাপাব। ত' তেতিয়া মই আপোনালোকে আহিব, বৰ ধুনীয়া দেখা হয়, ভাল লাগিছে, আহিব চবেই আহি কিনে ইয়াত ফটো চটো মাৰিব, ভিডিঅ' চিডিঅ' কৰিব, বেয়া নালাগে একদম ফুৰিবলৈ। অফিচ মানুহ মানুহ চক সন্ধিয়া হোৱাৰ লগে লগে মানে গধূলি হোৱাৰ লগে লগে একদম পূৰা মানুহ ভৰ্তি, মোবাইলটো ফ্লেচ জনা নাই কাৰণে ভালকৈ ভিডিঅ' কৰিব পৰা নাই। ত' বেয়া নাপাব মানে, কেলৈ ভালকৈ একদম আন্ধাৰ আন্ধাৰ দেখিছে, কেলৈ মানে বেটাৰী ডাউন হৈ গ'ল কাৰণে, বেটেৰী ডাউন হোৱাৰ কাৰণে ভালকৈ দেখাবই পৰা নাই। অ' মনটো বেয়া লাগিছে, ইমান কষ্টকৈ আহিলোঁ, মোবাইলৰ বেটেৰী ডাউন হৈ গ'ল, একো ভালকৈ দেখাবই নোৱাৰিম এতিয়া। ত' যিমানটো পাৰোঁ সিমানটো দেখাই দিছোঁ বাৰু মই, ভাল লাগিলে দেই আহি কিনে, যে আহিব চবে আহিব, ইমান ধুনীয়া দেখা। ঠিকে ঠিকে, আমি দিনটো কোৱা নাই, ইয়াতো এশ ইয়াৰ ভিতৰতে খাবলৈ কিবা দেখা আছিলে, আমি গম ইয়াত বেছি দাম ল'ব না, আমাৰ নেট নাই বুলি কৈ দিয়া, গেটৰ বাহিৰ হ'ব লাগে। তো ইয়াতে দোকান চোকান কিমান আছে চোৱা, অথনি আমি কি চাই আছিলোঁ দেই, বাপৰে মানুহ গধূলি আৰু আহিছে, তাত আহিছে ন, টয়লেট ক'ত আছে, পাব্লিক টয়লেট বাহিৰত আছে ন। আচ্ছা মই সোমাই কেনে আকৌ ওলাব পাৰিম নে, টিকেটটো পাৰিম ন, গোটেইবোৰ দেখাব নোৱাৰিলোঁ আৰু ঘূৰিব নোৱাৰিলোঁ, বেয়া নহ'ব। মানুহ আহি আছে এইফালে বাছ চক, এইফালে আহি আছে একদম পূৰা হৈ আছে। চক মই আপোনাক গেটখন দেখাব পৰা নাছিলোঁ, এতিয়া গেটখন দেখাই দিছোঁ বাৰু বহুত ধুনীয়াকৈ। ত' ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰিছোঁ, তেনেহ'লে অতি সোনকালে আপোনালোকৰ পৰশুৰামৰ ভিডিঅ' আহি আছে, ত' ভিডিঅ'বোৰ কণ্টিনিউ কৰি থাকক, এইটো পাৰ্ট টু হয়, আৰু পাৰ্ট থ্ৰী হয়তো পৰশুৰামলৈ গৈ থকা হ'লে পাব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে বুলি, নিশ্চয় কি দেখাব পাৰিলোঁ নোৱাৰিলোঁ গম পোৱা নাই বাৰু। ত' চ' আন্ধাৰ হৈ গ'ল, বেয়া নাপাব, মোৰ মোবাইলৰ ডাউন হৈ গ'ল বেটেৰী, একেবাৰে বেটেৰী ডাউন হোৱাৰ কাৰণে একোৱে হেৰি কৰিব পৰা নাই। যেন তেন আপোনালোকৰ আন্ধাৰে মন্ধাৰে হ'লেও ভিডিঅ'টো কৰি দিছোঁ যে, তো ভিডিওটো ভাল পালে লাইক কৰিব, সাবস্ক্রাইব কৰিব, আৰু লাইক শেয়ার কৰিব। বাই বাই।